নেটৱৰ্কৰ সমূহ দৰ্শকক মই সুমিয়ে স্বাগতম জনাইছোঁ। আৰু মোৰ লগত এগৰাকী নতুন সদায় অতিথি থাকে, গতিকে তাৰ আজি ব্যতিক্ৰম নহয়। মোৰ লগত আজি নতুন অতিথি আছে, আপোনালোকৰ লগত মই পৰিচয় কৰি দিবলৈ ওলাইছোঁ। তেখেত হৈছে এজন প্ৰতিষ্ঠিত ব্যৱসায়ী আৰু তেখেতৰ ভগ্নী আছে মোৰ লগত বৰ্তমান, শ্বেখ মহম্মদ ছেমিম আৰু তেখেতৰ ভগ্নী ছবনম। আপোনালোক দুয়োগৰাকীকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আৰু যিহেতু আপোনালোকে ইয়াতে এখন ৰেষ্টুৰেণ্টৰ ফ্ৰেঞ্চাইজি লৈছে, যিহেতু নতুনকৈ অপেনিং কৰিছে আৰু ভাৰতৰ বহুত জেগাতে এইখন আছে অলৰেডি, আৰু 1913 যিহেতু ষ্টাৰ্ট কৰিছিলে, গতিকে ইয়াতো আপোনালোকে গুৱাহাটী ক্লাবত আপোনালোকে অপেনিং কৰিছে যিহেতু যোৱাকালি, তাৰ বিষয়ে কি ক'ব বিচাৰিব? এইটো আমাৰ কাৰণে বিৰাট প্ৰাউড মোমেণ্ট হয় যে আমি কৰিমজৰ নিচিনা এটা ব্ৰেণ্ড আমি অসমত আনিব পাৰিছোঁ। আমি প্ৰথম মানে এনেকুৱা এটা ব্ৰেণ্ড অসমত লৈ আহিছোঁ, আৰু যিহেতু গুৱাহাটীবাসী, তেওঁলোকে গুৱাহাটীবাসী হৈছে জানি আপোনালোকে যে বিৰাট ফুডি হয় আৰু খোৱাৰ টেষ্ট আপোনাৰ মানে বহুত চুজি হয়, আৰু প্লাছ মোগলাই খানাৰ ইয়াতে মানে বিৰাটেই তেওঁলোকৰ ইয়াৰ গুৱাহাটীবাসীৰ বিৰাটেই প্ৰিয় হয়। চ' সেইকাৰণে আমি মানে ভাবিলোঁ যে কৰিমছটো হৈছে যে এখন মোগলাই কুজিন হয়, তো কৰিমছৰ সেইকাৰণে আমি কৰিমছ মানে গুৱাহাটীত আনিবৰ কাৰণে আমি বহুত চেষ্টা কৰিলোঁ আৰু লাষ্টত আমি সফলো হ'লোঁ হোৱাৰ কাৰণে, আৰু সেইটো কাৰণে আমি বিৰাট প্ৰাউড ফিল কৰোঁ আৰু আশা কৰোঁ যে গুৱাহাটীবাসীয়ে যে আমাক ছাপৰ্ট কৰে আৰু আমাক আগুৱাই লয় আৰু যাতে মানে ভাল পায় আৰু, সেইটোৱে আমি আশা কৰোঁ। কৰিমছটো এটা খুব ভাল ব্ৰেণ্ড হয় যোনটো মানে দিল্লী আৰু নৰ্থ ইণ্ডিয়াত খুব ভালকৈ চলে, যোনটো আমি নৰ্থ ইষ্টত আনিছোঁ, যোনটো আপোনাৰ পিয়ৰ যোনটো অথেণ্টিক মোগলাই যোনটো সিহঁতি ইয়াতে স্পেচিয়েল হয়। চ' বিহুৰ আগতে মানে অসমীয়া মানুহে আমাৰ অসমীয়া মানুহখিনিয়ে কমচে কম এটা ভাল নতুন টেষ্ট এটা পাব, আৰু যিমান মানুহ আছে আমাৰ নৰ্থ ইষ্টক আৰু যিমান আমাৰ অসমীয়া মানুহ আছে বা আমাৰ ইয়াতে যিমান মানুহ গুৱাহাটীত ফ্ল' আছে, ডেইলি বাহিৰৰ পৰা মানুহ আহে বহুত গুৱাহাটীত, আমাৰ এখন হাব হয় নৰ্থ ইষ্টৰ। চ' ইয়াতে যোনটো ফুডৰ টেষ্টটো হয়, যোনটো মোগলাই ফুডটো ইয়াত মিচিং আছিলে, যোনটো আমি ইয়াতে আনিব গ'লে আনিছোঁ আৰু, চ' সেইকাৰণে মানুহে সম্ভৱ মানে খুব সম্ভৱ ভাল পাব লাগে। আৰু আপোনাৰ এইখন খোলাৰ অন্তৰালত আৰু কোন জড়িত হৈ আছে আপোনালোকৰ লগত? মোৰ সৰু দাদা শ্বেখ মহম্মদ মুস্তাফিজ আৰু মোৰ ডাঙৰ দাদা এখেত শামীম, তেওঁলোকৰ দুজনে হয় খুলিছে এইখনত। আৰু এইখন খোলাৰ ধৰক ইমান ধুনীয়া এটা ব্ৰেণ্ড হয় কৰিমছ, এইটো যিহেতু বহুত পপুলাৰ হয়, ইয়াৰ খাদ্য বহুত সকলোৱে ভাল পায়, সকলোৱে আদৰি লৈছে, গতিকে এইটো প্লেনিংটো কেতিয়াৰ পৰা আছিলে আপোনালোকৰ ধৰক এইটো খোলাৰ অন্তৰত? এইটো অলমষ্ট 6 মান্থছ হৈ গ'ল যোনটো আমি এনেদৰে ট্ৰাই কৰিছিলোঁ, কথা পাতি আছিলোঁ, নিগচিয়েশ্যন চিচন হৈ আছিলে, তাৰপিছত লাষ্টত আমি কথা পাতি আমি ছাইন আপ কৰিলোঁ কথাবিলাক, তাৰপিছত আমি সিহঁতত দুবাৰ তিনিবাৰ আমাৰ লগত ৰাউণ্ড আপ হৈ গ'ল কথাৰ, তাৰপিছতে সিহঁতৰ মালিকৰ লগত যোনটো মেইন কৰিমছৰ যোন মালিক হয় তেখেতৰ লগত কথা হ'ল, ছৈফুদ্দিন হয়, আৰু মানে মছলাবিলাক ক'ৰ পৰা আহিব, যিহেতু সিহঁতৰ খানা স্পেচিয়েলিটি কি হয় সিহঁতি মছলাবিলাক নিজে মানে নিজে বনায় একচুৱেলি, মানে পেকেট মছলা ইউজ নকৰে আৰু সিহঁতৰ খানাত সিহঁতৰ ৰং নিদিয়ে কাৰণে সিহঁতৰ মানে মানুহ নেচাৰেল হয়, মানে মছলা ইজ নেচাৰেল, তো সেইকাৰণে মানুহে সেইকাৰণে টেষ্টটো বেছি। আমি সিহঁতৰ লগত কথা পাতি লাষ্টত আমি সিহঁতৰ লগত ফাইনেল কৰিলোঁ কি উইল ব্ৰিং ইট উইন গুৱাহাটী। ৰাইজে কি কি ধৰণৰ টেষ্ট পাব, কি কি ধৰণৰ ফুড মানে স্পেচিয়েলিষ্ট থাকিব আপোনালোকৰ? আমাৰ ইয়াতে ধৰক যোনবিলাক মোগলাই খানা হয় বেচিকেলি যোনবিলাক কাবাব, চামি কাবাব, শিখ কাবাব, তেনেকুৱা ধৰণৰ কিছুমান ডিছ আছে, আৰু চিকেন বিৰিয়ানী, যোনটো বিৰিয়ানী আছে কিন্তু সিহঁতৰ ধৰক মছলা যোনটো স্পেচিয়েলি হয় বিৰিয়ানীটোৰ, তাৰপিছতে কিছুমান ৰুটি আছে, খামেৰী ৰুটি বুলি কয়, চেৰমাল বুলি কয় যোনটো গুৱাহাটীত নাই আজিলৈকে, যোনটো দেলহী ফালে পায় চেৰমাল বুলি কয়, আৰু কিছুমান ধৰক বিৰিয়ানীৰ কিছুমান স্পেচিয়েল আইটেম আছে, মটন ৰান বিৰিয়ানী বুলি কয়, মটন বুৰা, চিকেন টিক্কা কাবাব যোনটো আছে বাৰু, কিন্তু যোনটো মটন বুৰাটো ক'তো নাই, মটন বুৰা হওক, কিছুমান চুইডিছ আছে, শ্বাহী টাকৰা, শ্বাহী টুকুৰা, তাৰপিছতে আপোনাৰ যোনটো ফিৰ্নি কাবাহাৰ বুলি কয় যোনটো ফিৰ্নি হয়, তো সিহঁতৰ সেইকাৰণে আপুনি কিছুমান মোগলাই যোনবিলাক খানা হয় স্পেচিয়েলি, তো সেইবিলাক আইটেম পাব আপোনালোকে, হাঁ সিহঁতৰ যোনটো মানে চবতে পায় বহুত খানা, কিন্তু সিহঁতৰ যোনটো মটন কুৰ্মা, মটন জাহাংগীৰি, মটন শাক, মানে সেইবিলাক বহুত স্পেচিয়েল হয়, মানুহে খাই খুব ভাল পাব, যোনবিলাক ফুডি হয় সেইবিলাকে ফুডি হ'লে খুব ভাল পাব, স্পেচিয়েলি কি সিহঁতৰ ফুডবিলাক মানে আপোনাৰ যিহেতু নেচাৰেল খানা দি বনায়, মছলাটো নেচাৰেল হয়, তো সেইকাৰণে পিপুল উইড ডেফিনেটলি লাইক ইট। আৰু নেক্সট প্লেনিং আৰু কিবা আছে নেকি আপোনাৰ গুৱাহাটীত? প্লেনিং বুলি তেনেকুৱা একো ঠিক এতিয়া বৰ্তমান এতিয়া মাইণ্ডত নাই, মাইণ্ডত এইটো আছে কি লেট ইট বি ছাকচেছ, তাৰপিছত দেন চাওঁ, ডেফিনেটলি
চাওঁ বেলেগ বেলেগ জেগাত নৰ্থ ইষ্টত আৰু এইটো ব্ৰেণ্ড আমি নিব পাৰোঁ নেকি, তাকে উইল ট্ৰাই টু মেক ইট মানে চম প্লেচেছ ইন নৰ্থ ইষ্ট আৰু চাওঁ যদি আমি চেষ্টা কৰোঁ উইল মেক ইট দ্য ব্ৰেণ্ড এক্সপেনশ্যন ইন নৰ্থ ইষ্ট, চাওঁচোন কি হয় দেখা যাব পিছত। সকলোৰে সফলতা আৰু কোনোবা নহয় কোনোবা এগৰাকী ব্যক্তি থাকেই যিহেতু, গতিকে মই জানিব বিচাৰিম যে আপোনাৰ সফলতা আৰু সফলতা বুলি তেতিয়া ক'ব নোৱাৰি, ষ্টাৰ্ট কৰিছোঁহে দিয়কচোন আৰু লাইফত বহুত কাম কৰিবলৈ বাকী আছে, তো তেনেকৈ সফল বুলি তেনেকুৱা নহয় কৰি আছোঁ। মোৰ ভাইটি আমি মিলি পেলাই আমি বিজনেছ কৰি আছোঁ আজি লাষ্ট 2-3 ইয়াৰ্ছৰ পৰা, আগতে মই চাকৰি কৰিছিলোঁ বেলেগ বেলেগ কোম্পানীত, তো জাষ্ট ষ্টাৰ্ট কৰিছোঁ চাওঁ, যদি আপোনালোকে শুভেচ্ছা জনায় চাওঁ লাইফত আৰু আগবাঢ়ি যাম, তো সেইটোৱে আৰু। যিহেতু ইমান সুন্দৰ এখন ৰেষ্টুৰেণ্ট ইয়াতে অপেনিং কৰা হৈছে আপোনালোকৰ, আপোনাৰ যিহেতু দাদা হয় গতিকে আপোনাৰ কেনেকুৱা লাগিছে? অভিয়াছলি মোৰ বহুত ভাল লাগিছে, মোৰ দুটা দাদাৰে এইটো ড্ৰিম নিচিনা আছিলে যে কৰিমজ লৈ আহক ইয়াতে, তেওঁলোকে আনিব পাৰিলে আৰু বহুত প্ৰাউড ফিল কৰিছোঁ মানে যে কৰিমজৰ নিচিনা এটা ইমান মানে ডাঙৰ ব্ৰেণ্ড হয় এইটো, মানে তেওঁলোকে যে আনিব পাৰিলে সফলতা হ'ল সেইটো কাৰণে বিৰাট ভাল লাগিছে। আৰু সেই মই আগতেও কৈছোঁ এইটোৱে আশা কৰোঁ যে যাতে গুৱাহাটীৰ ৰাইজসকলে যাতে আমাক ছাপোৰ্ট কৰে আৰু যাতে ভাল পায়, আমাৰ সেইটোৱে চেষ্টা থাকিব যে আমি ৰাইজক মানে তেওঁলোকৰ যোনটো মানে টেষ্ট হয় আমাৰ যোনটো মোগলাই যোনটো কৰিমজৰ যোনটো অৰিজিনেলিটি হয় সেইটো যাতে থাকে মানে, আৰু অৰিজিনেল কৰিমজৰ যোনটো আমাৰ টেষ্ট আমি আঁতো সেইটোৱে ৰাখিব পাৰোঁ, সেইটোৱে আমাৰ মানে চেষ্টা ৰাখি থাকিব। যিহেতু আপোনালোক বহুত ব্যস্ত, তাৰ ইমান ব্যস্ততাৰ পিছতো যে আমাক অলপ সময় দিলে তাৰ বাবে আপোনালোক সকলোকে নিউজ নেটৱৰ্কৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। সেইটো আমি একেবাৰে অনুষ্ঠানৰ শেষত আহি উপনীত হৈছোঁহি, যিহেতু আপোনালোক দুয়োগৰাকীয়ে বহুত ব্যস্ত গতিকে ইমান ব্যস্তৰ পিছতো যে আমাক অলপ সময় দিলে তাৰ বাবে আপোনালোকক নিউজ নেটৱৰ্কৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। একে অনুষ্ঠানৰ শেষত আপুনি কি ক'ব বিচাৰিব? মই প্ৰথমে নিউজ নেটৱৰ্কৰ সমূহ পৰিয়ালক মই মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। নিজক মই তেওঁলোকৰ জৰিয়তে এইটোৱে জনাব বিচাৰিছোঁ যে গুৱাহাটী ক্লাবত আমি জামা মছজিদৰ অল্ড দিল্লী কৰিমজৰ ব্ৰেণ্ড আমি ইয়াতে মুকলি কৰিছোঁ, আৰু যিহেতু বিহু আহি আছে আপোনাৰ কালিৰ পৰা আৰু আপোনাৰ ঈদো আহি আছে, আমি সকলোকে ইয়াতে আমন্ত্ৰণ কৰিছোঁ। আহি আহি আমি একেবাৰে অনুষ্ঠানৰ শেষত উপনীত হৈছোঁহি, আমি খুব সোনকালে আৰু এগৰাকী নতুন অতিথিৰ সৈতে আপোনালোকক মই পৰিচয় কৰাই দিম, তেতিয়ালৈকে চাই থাকিব নিউজ নেটৱৰ্ক। ধন্যবাদ।